Hi, hello friends. Welcome my channel. আমি গৈ আছোঁ কান্থি লাংচু এই আমাৰ পিকনিক পাৰ্টি ৰূপালী বা আৰু এইফালে আছে মাম্পা হাই Happy New Year! Happy New Year! কান্থি লাংচু লিখাই আছে আমি আহি পাই গ'লো কান্থি লাংচু গেট এই আমাৰ চাহৰ নাস্তা চাওকচোন কি আছে নাস্তা খাই হোৱাৰ পিছত আমাৰ খানা বনোৱাৰ বাবে আয়োজন চলি আছে এইফালে শাক চব্জি কুটি থকা আছে এইফালে বৌমাই ধুনীয়াকৈ এইফালে কেৰাহীত পানী বহাই দিছে আৰু এইফালে মাংস খাচী মাংস ধুবলৈ উলিয়াইছে এয়া মোৰ মায়ে একদম ধুনীয়াকৈ কেৰাহী চেহি ধুই আনিছে আৰু বনাবলৈ আয়োজন চলাই আছে আৰু চাওকচোন এয়া মই কি কৰি আছোঁ এয়া গাহৰি মাংস পুৰিবৰ কাৰণে একদম দাম দি বনাই আছোঁ আমি কান্থি লাংচু চাৰিআলিটোৰ পৰা মই গাহৰি মাংস লৈ গৈছিলোঁ কিন্তু কি হ'ল এতিয়া মাংসখিনি ক'ত পুৰিম তাৰপিছত দেখিলোঁ ওচৰতে কেঁচা বাঁহ এডোখৰ পৰি আছিল বাঁহডোখৰ উঠাই আনি পূৰা একদম ধুনীয়াকৈ চুচি তাত একদম মিহি কৰি তাত একদম মাংস পুৰি একদম খাই আহিছোঁ চব কান্থি লাংচু পুৰিলোঁ ভাল লাগিলে হয় এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ কান্থি লাংচুৰ জুৰিটো এই আমাৰ শাক চব্জি কুটি আছে খানা এজন লাহে লাহে চলি আছে চাওকচোন সুন্দৰ আয়োজন আৰু সুন্দৰ পৰিৱেশ এনেকুৱা এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত মানে এসাঁজ খাবলৈ যোৱাটো মানে বহুত আনন্দৰ কথা দেই খুবেই ভাল লাগিব চাওক মই বনাই আছোঁ পূৰা নতুন চাওকচোন কি ধুনীয়া সেউজীয়া পৰিৱেশ খানা বনাই থকা কাষতে জুইৰ পানী বৈ আহি আছে মই তাত অলপমান খেলি ল'লোঁ চাওকচোন জুইটোৰ পানী কি ধুনীয়াকৈ বৈ আহি আছে ইমান ধুনীয়া চাফা পানীখিনি এয়া আমাৰ এফালে খাচী মাংস আৰু আনফালে মাছ বনাই থকা হৈছে খুব সুন্দৰকৈ বনি আছে আমাৰ খানা বনোৱাত লাগি আছে আমি ভাবিলোঁ অলপ ঘূৰি আহোঁ এয়া চাওক কান্থি লাংচু পিকনিক স্পটৰ চাৰুকাষটো এয়া আজি 4 জানুৱাৰী গোটেই মানুহে ভৰি আছে গাড়ী আৰু মানুহ এয়া চাওকচোন আমি লাহে লাহে কান্থি লাংচুৰ জুৰিটোলৈ যাব আহিছোঁ আপোনালোকক দেখুৱাই আছোঁ সকলো পৰিৱেশ চাই থাকক আজি 4 জানুৱাৰী হয় আৰু এয়া চাওক কিমান মানুহ আহিছে আজি কান্থি লাংচু পিকনিক স্পটলৈ যিহেতু মাহঁতে খানা বনাই আছে আমি অলপমান জুৰিটোৰ ফালৰ পৰা ফুৰি আহোঁগৈ এয়া আমি লাহে লাহে আহি আছোঁ জুৰিটোৰ ফাললৈ জুৰিটো অলপমান দূৰ আছে আমাৰ গাড়ী বহুত আগতে ৰখাই দিলে তাতে খানা বনোৱাৰ আয়োজন চলি আছে লাহে লাহে জুৰিটো চাবলৈ আহিছোঁ এয়া চাওকচোন পৰিৱেশটো চাওক প্ৰাকৃতিক পৰিৱেশটো সেউজীয়া ঘাঁহ বনৰ মাজে মাজে পাহাৰবোৰৰ মাজে মাজে এয়া আমি
লাহে লাহে পাই গ'লেহি জুৰিটোৰ কাষ। ৱাও, ইমান সুন্দৰ। আঁতৰৰ পৰা চাই ইমান ধুনীয়া লাগিছে, ওচৰলৈ গ'লে আৰু ভাল লাগিব। অ' বাপৰে, মই লাইফত ফাৰ্ষ্ট টাইম এনেকুৱা জুৰি দেখা পাইছোঁ। খুব সুন্দৰ মনোমোহা পৰিৱেশ দেই, অতি সুন্দৰ। আপোনালোকো আহিব কেতিয়াবা কান্থিলাংছোৰ এই জুৰিটো উপভোগ কৰি যাবহি। খুব সুন্দৰ জুৰি, বহুত মনোমোহা পৰিৱেশ। ৱাও, so beautiful। এয়া চাওক কান্থিলাংছোৰ জুৰিটো, কি সুন্দৰকৈ পানীখিনি বৈ আহি আছে। এয়া তললৈ নামি আহিলোঁ মই, তলৰ পৰা আপোনালোকক পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওকচোন, ইমান ধুনীয়া পানীখিনি, দেখিয়ে ভাল লাগিছে দেই, কি সুন্দৰ। আপোনালোকে চাই থাকক, মই দেখুৱাই আছোঁ। কাকতে বহুৱাই মনা মিঠা মিঠা চেনে সুমাজাচিলে ৰাতি দুপৰলে মনা কেঁচা কেঁচা মৰমটো মাজাচিলে কাকতে বহুৱাই মনা মিঠা মিঠা চেনে সুমাজাচিলে কৈনো বুজিবা তুমি ক'লে মনা বুজি পাবা মোৰ গ'লে মনা মৰমনো আচলতে যৌৱনো আচলতে আজি দেখোন নাচনি নতুন নতুন লাগিছে নাচনৰ ঘাটতে মই নাযাম লাহি টকা ভাঙিছে নাচনা পিন্ধিলে গাড়ী গামে চাই থাকো লাগিছে চাই থাকো লাগিছে আজি। জুৰিটো চাই আহি পেলাই অলপমান গান চান বজাই ফূৰ্তি কৰিলোঁ। তাৰপিছত আমি গান বজাই নাচাৰ লগে লগে ইয়াত ৩-৪গৰাকীমান বাইদেউ, তেওঁলোকে এটা বেলেগ পাৰ্টিৰ পৰা আহিছিলে, তেওঁলোকে আমাৰ লগত অলপমান সহযোগ কৰিলে, খুবেই ভাল লাগিলে তেওঁলোকে সহযোগ কৰাত। নাচি ফূৰ্তি ফাৰ্তা কৰি খানা খাবলৈ বহিলোঁ। যোনে য'তেই পাইছে ত'তেই বহিছে। আমাৰ খানা বহুত আইটেম আছে, কিবাকিবি বহুত আইটেম। যোনে যেনেকৈ য'ত পাৰিছে বহি লৈছে আৰু একদম খোৱা আৰম্ভ। খানা চাওকচোন, নিজে পুৰি বনোৱা গাহৰি মাংস। ভিডিঅ'টো বনাব নোৱাৰিলোঁ, চব ফটোকে দি দিছোঁ আৰু গাহৰি মাংস পুৰা। এয়া কান্থিলাংছোৰ জুৰিৰ কিছুমান ফটো আপোনালোকক ফটোৰ আকাৰে মই ইয়াত এড কৰি দিছোঁ। ভাবিছোঁ আপোনালোকে চাই ভাল পাব বুলি। এটা সুন্দৰ পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশ। আশা কৰোঁ আপোনালোক নিশ্চয় যাব এই প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবলৈ। যিহেতু কান্থিলাংছোত নেটৱৰ্কৰ বহুত প্ৰব্লেম, তাতে নেট একেবাৰে জিৰ' চলে। তাত কোনো ভালকৈ আমি গান চান বজোৱা নহ'লে, সেই আমি যেতিয়া ঘূৰি আহিছিলোঁ তেতিয়া একদম গান লগাই পূৰা গাড়ীৰ ভিতৰত নাচি ফূৰ্তি কৰি আহিছে। চাওকচোন সেই পৰিৱেশটো। খাই বৈ লৈও আহি আমি পূৰা
গোটেই ৰাস্তাটো আমি ফূৰ্তি কৰি আহিছোঁ কাৰণ এদিনহে পোৱা হয় আৰু ন সদায়তো আমি তেনেকৈ যাবলৈ নাপাওঁ বছৰটোত এদিন বা দুদিনে তেনেকৈ যোৱা হয় চ' ফুল ফূৰ্তি কৰিছোঁ আমি